মোৰ অতিকৈ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক সকলোকে মই মোৰ ইউটিউব চেনেল ANSS একাডেমীলৈ আন্তৰিকভাৱে স্বাগতম জনাইছোঁ। তো মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তো এইবাৰ কি হ'ব, সেবা স্পকেন ইংলিছ এপত ক্লাছ নাইনৰ ইণ্টাৰনেল এছেছমেণ্টখিনি হ'ব ইংৰাজী বিষয়ৰ ওপৰত। তো সেই ইংৰাজী বিষয়ৰ ওপৰত কিহৰ যোগেদি হ'ব, এটা এপৰ যোগেদি হ'ব। এপটোৰ নাম হ'ল সেবা স্পকেন ইংলিছ এপ। তো সেই সেবা স্পকেন ইংলিছ এপটো আমি কেনেকৈ ডাউনলোড কৰিব পাৰিম, সেই প্ৰচেছটো মই মোৰ এইখন ভিডিঅ'ত আলোচনা কৰিম। তো মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এই এপটো ডাউনলোড কৰিবলৈ হ'লে তোমালোকে কি কৰিব লাগিব, তোমালোকৰ মোবাইলত থকা এই যিটো প্লে ষ্ট'ৰ আছে, গুগল প্লে ষ্ট'ৰত যাব লাগিব। তো চিম্পলি এই গুগল প্লে ষ্ট'ৰত তোমালোকৰ মোবাইলত যিটো গুগল প্লে ষ্ট'ৰ আছে, প্লে ষ্ট'ৰত ক্লিক কৰিবা। গুগল প্লে ষ্ট'ৰত ক্লিক কৰিলোঁ, ক্লিক কৰাৰ লগে লগে ইয়াতে কি কৰিব লাগিব, চাৰ্চ কৰিব লাগিব। ইয়াতে চাৰ্চ কৰিব লাগিব, মই যেনেকৈ চাৰ্চ কৰিছোঁ ইয়াতে, যে সেবা স্পকেন ইংলিছ, সেবা স্পকেন ইংলিছ বুলি চাৰ্চ কৰিব। তাত মাৰি তোমালোকে কি কৰিবা, চাৰ্চ কৰিবা। এতিয়া মই চাৰ্চ কৰিম, চাৰ্চ কৰাৰ লগে লগে এনেকৈ এখন ইণ্টাৰফেচ খুলি আহিব। ইয়াতে তোমালোকে দেখিবলৈ পাবা এনেকৈ থাকিব, সেবা স্পকেন ইংলিছ এনেকৈ এখন, এনেকুৱা এখন এপ থাকিব। তো ইয়াতে মই যিহেতু এপটো আগতীয়াকৈ ইনষ্টল কৰি ৰাখিছোঁ, সেইকাৰণে মোৰ ইয়াতে অ'পেন বুলি লিখা আহিছে। তো তোমালোকে যদি ইনষ্টল কৰি নৰখা, তেতিয়াহ'লে তোমালোকে প্ৰথমৰ কাৰণে যদি ইনষ্টল কৰি ৰাখা, ইয়াতে এই অ'পেনৰ ঠাইত ইনষ্টল বুলি লিখা থাকিব। আৰু তোমালোকে ঠিক এই ইয়াতে ইনষ্টলৰ ঠাইত তোমালোকে ক্লিক কৰাৰ লগে লগে তোমালোকৰ কি হ'ব, এই সেবা স্পকেন ইংলিছ এপটো তোমালোকৰ কাৰণে ডাউনলোড হৈ যাব। ডাউনলোড হৈ যোৱাৰ পিছত তোমালোকৰ এই এনেকুৱাকৈ মোৰ ইয়াত যেনেকুৱাকৈ লিখা আছে, অ'পেন বুলি লিখা আছে, সেই অ'পেনত তোমালোকে কি কৰিব লাগিব, ডাউনলোড হোৱাৰ পিছত অ'পেনত ক্লিক কৰিব লাগিব। এতিয়া মই অ'পেনত ক্লিক কৰিম, ক্লিক কৰাৰ লগে লগে তোমালোকৰ কি হ'ব, এই এপটো এনেকুৱাকৈ খুলি আহিব। তো এতিয়া তোমালোকে এই এপত কি কৰিব পাৰিবা, তোমালোকে দুটা পদ্ধতিৰে, এটা হ'ল চাইন ইন ইউজিং ইউজাৰ নাম, আৰু এটা হ'ল চাইন ইন ইউজিং ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ। তোমালোকে তোমালোকৰ ইউজাৰ নেম আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দি তোমালোকে ইয়াতে তোমালোকৰ নামটো এই সেবা স্পকেন ইংলিছ এপত ৰেজিষ্টাৰ কৰি ল'ব পাৰিবা। তো তোমালোকৰ ইউজাৰ নেমটো ক'ত পাবা, তাৰ ওপৰত মোৰ এখন ভিডিঅ' আছে, সেই ভিডিঅ'টোৰ লিংক মোৰ এইখন ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত দিয়া থাকিব। বা তোমালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ক'ত পাবা, সেইটোৰ ওপৰতো মোৰ ভিডিঅ' আছে, সেই ভিডিঅ'টোৰ লিংকো মোৰ এইখন ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত দিয়া থাকিব। তো তোমালোকে হয়তো বুজিব পাইছা যে কেনেকৈ সেবা স্পকেন ইংলিছ এপটো ডাউনলোড কৰিব লাগে, আৰু তোমালোকৰ যিটো ৰেজিষ্ট্ৰেশ্যন কৰাৰ প্ৰচেছ, এই প্ৰচেছটো মই মোৰ পৰৱৰ্তী এখন ভিডিঅ'ত মই আলোচনা কৰিম। তোমালোকে কেনেকৈ ইউজাৰ নেম দি তোমালোকৰ নামটো এই সেবা স্পকেন ইংলিছ এপত তোমালোকে নিজৰ নামটো ৰেজিষ্টাৰ কৰিব পাৰিবা, সেইটো মই মোৰ এখন পৰৱৰ্তী ভিডিঅ'ত আলোচনা কৰিম। তো তোমালোকে যদি কোনোবাই মোৰ চেনেল নতুনকৈ আহিছে, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবা। থেংক ইউ।